মই বৰ্তমান উপস্থিত আছোঁ মৰাণ সমষ্টিৰ বিধায়ক চকধৰ গগৈ ডাঙৰীয়া বাসগৃহত মই তেখেতৰ পৰা পোনপটীয়াভাৱে কিছু কথা জানিবলৈ বিচাৰিম সমাগত নিৰ্বাচনৰ ওপৰত আৰু বৰ্তমান যি বি বি টি চিত যি নিৰ্বাচনী ফলাফল ওলাই গ'ল তেখেত তাৰ ওপৰত কিছু কথা তেখেতৰ পৰা জানিবলৈ বিচাৰিম মই পোনপ্ৰথমে চকু চক গগৈ ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিছোঁ ডাঙৰীয়া আপোনাক ইছানিউজৰ তৰফৰ পৰা আমাৰ বিশেষ অনুষ্ঠানলৈ হ'বকামনা চাই জনাইছোঁ কালি যি বি টি চিৰ নিৰ্বাচনী ফলাফল ওলাই গ'ল তাত ইউ পি পি এলে বাৰখন বি পি এফে সোতৰখন আৰু বিজেপিয়ে নখন চিট দখল কৰিবলৈ সক্ষম হ'ল অনাগত সময়ত আপোনালোকে বিজেপিৰ তৰফৰ পৰা কাৰ্যকৰীৰ তৰফৰ পৰা কেনেধৰণে আপোনালোকে চৰকাৰক বনাবলৈ কাৰণে হাজিৰ বি টি চিত কাৰ চৰকাৰ হ'ব বা কোন কোন দলে লগ লাগি চৰকাৰ কৰিব এইখিনি আমাৰ দলৰ নেতৃত্বই নিশ্চিত কৰিব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে মাননীয় নেতাৰ সহায়ক ডাঙৰীয়া আছে আমাৰ ৰাজ্যিক সন্মানীয় সভাপতি ডাঙৰীয়া আছে বিজেপি দলৰ তেখেতলোকে নিৰ্ণয় কৰিব যে কাৰ লগত লগ লাগি চৰকাৰ কৰিব কিন্তু এটা কথা ইতিমধ্যে স্পষ্ট হৈছে যে ভাৰতীয় জনতা পাৰ্টীক বাদ দি কোনেও চৰকাৰ কৰিব নোৱাৰে ও বৰ্তমান এনেই এইবাৰৰ যি বি টি চি নিৰ্বাচনৰ ফলাফল এই ফলাফলটোৰ পৰা আমি এটা কথা বুজিছোঁ যে বি টি চি এলেকাত ৰাইজে এটা প্ৰশাসনিক বা শাসনৰ এটা পৰিৱৰ্তন বিচাৰিছে আৰু শাসনৰ পৰিৱৰ্তন বিচাৰিয়েই তেওঁলোকে কি কৰিছে এবাৰ এটা নতুন ধৰণে এটা ভোটৰ মেৰু বিভাজন হৈছে আৰু তেনেধৰণে ভোটৰ বিন্যাসটো আমি দেখিবলৈ পাইছোঁ যাৰ কাৰণে বিজেপিয়ে আজি এখন চিটৰ পৰা গৈ নখন পাবৰ কাৰণে সক্ষম হৈছে আৰু ই পি ইউ পি পি এল এটা নতুন দল নতুন দলটোৱে আজি আহি পেলাই এঘাৰখনকৈ ছিট দখল কৰিবৰ কাৰণে সক্ষম হৈছে কালি ইউ পি পি এল দলৰ প্ৰমোদ বড়ো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বাসগৃহত উপস্থিত হৈছে গৈ কিছু কথা আলোচনা ওলাইছে চৰ্চা হৈছে ছ'চিয়েল মিডিয়াত প্ৰকাশ পাইছে এই ক্ষেত্ৰত আপোনালোকে কেনেধৰণৰ কি কি সমাগত দিনত হ'ব পাৰে নেকি ইউ পি পি এলৰ লগত মৃত্যু নাই ৰাজনীতিতো সকলোৱে সম্ভৱ ৰাজনীতিত অসম্ভৱ বুলি একো নাই কাৰণ ইয়াত যিকেইটা দল আছে বি পি পি বি পি পি এফেই হওক বা ইউ পি পি এলেই হওক দুয়োটা গণতান্ত্ৰিক মূল্যবোধৰ আধাৰত প্ৰতিষ্ঠিত দল আঞ্চলিক দল গতিকে তেনেধৰণে আমাৰ ৰাজ্যিক বা ৰাষ্ট্ৰীয় নেতৃত্বই সিদ্ধান্ত কৰাৰ অন্তত যিকোনো দলৰ লগতে আমাৰ মিত্ৰতা হ'ব পাৰে পচপল এলায়েঞ্চ আৰু হৈ পেলাই আমাৰ চৰকাৰ নিশ্চিতভাৱে গঠন হ'ব আৰু এই চৰকাৰত বিজেপি দলে অংশগ্ৰহণ কৰিব আপোনালোকৰ বিজেপিৰ তৰফৰ পৰা ইমানখিনি পাম আসন পাম বুলি আপোনালোকে দৃঢ় বিশ্বাস আছিলে এইটো আমাৰ আমি যিটো ধৰণে এক্সপেক্ট কৰিছিলোঁ আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ ৰাজ্যিক মাননীয় সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ সৈতে আৰু বহু সাংসদ বিধায়ক মন্ত্ৰীৰ যি মানে অক্লান্ত যি পৰিশ্ৰম এই পৰিশ্ৰমৰ অন্তত আমি এটা কথা বুজি উঠিছিলোঁ যে এইবাৰ বি টি চিত নিশ্চিতভাৱে এটা পৰিৱৰ্তন আহিব আৰু আমি ভবা ধৰণেই আজি পৰিৱৰ্তন দেখিবলৈ পাইছোঁ আমাৰ নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰম্ভণিৰ পৰাই কৈ আছিল যে আমি বি টি চিত কমেও মানে দহখন চিট আমি কমেও মানে পাম এই কথাটো তেখেতে আশা কৰিছিল আৰু আমি তেনেধৰণেই দহখন ঠিক নহ'লেও নখন আসন ইতিমধ্যে আমি পাবৰ কাৰণে সক্ষম হৈছোঁ গতিকে এই ক্ষেত্ৰত আমি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক নেডা সভায়ক ডাঙৰীয়াক আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াক আমি নিশ্চিতভাৱে ইয়াৰ শ্ৰেয় আমি দিব লাগিব কাৰণ তেখেতলোকে অক্লান্ত পৰিশ্ৰম কৰাৰ বাবেই আজি বি টি চিটো সম্ভৱ হৈছে আগন্তুক সময়ত সম্পূৰ্ণ বি টি চি দখল কৰিব পৰা আশা প্ৰকাশ কৰিব পাৰি নিশ্চিতভাৱে অহা বিধানসভা নিৰ্বাচনত বি টি চিত এটা সাংঘাটিক ধৰণে বিজেপিয়ে প্ৰভাৱ দিব আৰু বিজেপিয়ে কেইবাখনো আসন লাভ কৰিবৰ কাৰণে সক্ষম হ'ব আৰু ইয়াৰ পৰা এইটো বুজা যায় যে ভাৰতীয় জনতা পাৰ্টীৰ অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে কাছাৰ কৰিমগঞ্জৰ পৰা আমাৰ বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈকে এই সমগ্ৰ অসম ভূমিত ভাৰতীয় জনতা পাৰ্টীৰ গ্ৰহণযোগ্যতা ৰাইজৰ মাজত বৃদ্ধি পাইছে সেই কথাটো এইটোৱে প্ৰমাণ কৰিছে আৰু এটা এতিয়া মই অন্য এটা বিষয়লৈ আহোঁ মৰাণ সমষ্টিলৈ আহোঁ আমি দেখিছোঁ বৰ্তমান সময়ত চক্ৰধৰ গগৈ ডাঙৰীয়া মৰাণ সমষ্টিত আগন্তুক নিৰ্বাচনৰ বাবে মেলে মিটিঙে বা চৰ্চা বা ঘূৰা মেলা সম্পূৰ্ণ দৃষ্টি আকৰ্ষণ কৰিবলৈ ঘূৰি ঘূৰিছে এই ক্ষেত্ৰত চক্ৰধৰ গগৈ ডাঙৰীয়াক প্ৰত্যাহ্বান জনাবলৈ কোনোবা কিবা বেলেগ এজন কোনোবা প্ৰাৰ্থী হ'ব নেকি মই তেনেধৰণৰ ভাৱনাৰে মই কাম কৰা নাই কাৰণ ইয়াত প্ৰত্যাহ্বানৰ কথাই নাহে ইয়াত দলৰ নিৰ্দেশনাৰ কথা আছে দলে যেনেধৰণে নীতি নিৰ্দেশনা নিৰ্ধাৰণ কৰিব আমি তেনেদৰে আমি হৈছোঁ দলৰ সৈনিক দলে যি নিৰ্দেশনা দিব আমি সেই নিৰ্দেশনাৰে সেই বাতেৰে আমি আগুৱাই যাম কিন্তু এটা কথা ঠিক যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰায় বিছটা বছৰ সেৱা কৰাৰ অন্তত আজি আমি বিধায়কৰ দৰে এটি গুৰু দায়িত্ব লৈ সমাজ সেৱা কৰাৰ সুযোগ পাইছোঁ যোৱা চাৰে চাৰিটা বছৰত ক্লান্তিহীনভাৱে বিৰামহীনভাৱে যিমান পাৰিছোঁ সিমান সমষ্টিটোৰ চাৰিচুক মাৰি কৃষক আৰু শ্ৰমিকৰ মাজত গাঁও আৰু বাগিচাৰ নগৰ চহৰৰ ৰাইজৰ মাজত এটা সু সম্পৰ্ক আৰু সমন্বয় ৰক্ষা কৰি ৰাইজৰ উন্নতিকল্পে মংগল কল্পে আমি কাম কৰি গৈছোঁ দলৰ লক্ষ্য উদ্দেশ্য আদৰ্শক আগত ৰাখি আমি কাম কৰি গৈছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেধৰণে পৰামৰ্শ দিছে আৰু অন্যান্য মন্ত্ৰীবৰ্গই যেনেধৰণে কেবিনেটে আমাক নিৰ্দেশনা দিছে তেনেধৰণে আমি কাম কৰি গৈছোঁ ক'তো আমি ভুল ৰখা নাই কাৰণ দলৰ নীতি নিৰ্দেশনাক উদ্ধত ৰাখি কাম কৰাটো আমাৰ পৰম কৰ্তব্য গতিকে আমি তেনেধৰণে কাম কৰি গৈ আছোঁ আৰু ভৱিষ্যতো কাম কৰি গৈ থাকিম এটা সৰু প্ৰশ্ন মৰাণ সমষ্টিৰ উন্নয়নৰ ক্ষেত্ৰত বা বিধায়ক হিচাপে চক্ৰধৰ গগৈ ডাঙৰীয়া মৰাণ সমষ্টিত কিমান সকলো সফলতাৰ জোখটোতো নিজে নলয় কাৰণ নিজে কোৱাটো হ'লে মানে এইটো জাহিৰ কৰা বুজায় গতিকে মই জাহিৰ একো কৰিব নোখোজোঁ কাৰণ আমাৰ আমাৰ পূৰ্বৰ পৰাই আমাৰ এটা নিজৰ চাৰিত্ৰিক বৈশিষ্ট্য বুলিয়ে ক'ব লাগিব যে নিজে কাম কৰি আমি প্ৰচাৰ বিমুখ বিমুখিতাটো আমাৰ এটা চাৰিত্ৰিক বৈশিষ্ট্য আমি প্ৰচাৰ কৰি বৰ ভাল নাপাওঁ বহু মানুহ আছে একত দুই কৰি প্ৰচাৰ কৰি ভাল পায় কিন্তু আমি কৰাখিনিকো প্ৰচাৰ কৰিবলৈ অলপ বেয়া লাগে বা কৰাৰ সেইটো আমাৰ নিয়ম নহয় আমাৰ কথা হ'ল যে আমি যি কাম কৰিম সেইটো ৰাইজৰ উন্নতি হ'ব লাগে সমাজৰ কল্যাণ সাধন হ'ব লাগে গতিকে মই ভাবোঁ যে যদি আমাক পুৰণি বিধায়কসকলৰ জোখেৰে কামৰ জোখেৰে যদি কোনোবাই যদি অধ্যয়ন চলায় নিশ্চিতভাৱে মই এইটো দাবী কৰিও ক'ব পাৰোঁ যে যোৱা পোন্ধৰ বছৰৰ লগত আমাৰ বিজেপি চৰকাৰৰ দিনত বিশেষকৈ মোৰ যিটো কাৰ্যকাল এই চাৰে চাৰি বছৰ বৰ্তমান হৈছে এই চাৰে চাৰি বছৰ তেওঁলোকে মোৰ লগত ফেৰ মাৰিব নোৱাৰিব কাৰণ আমি সাংঘাতিক ধৰণে ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি প্ৰায় দলং বাৰখন মই পকা দলং এইবাৰ অসম চৰকাৰৰ পৰা আনিছোঁ মাননীয় আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ জনাব লাগিব কাৰণ তেখেতৰ কৃপাত আমি ৰাস্তা পদূলি প্ৰায় দুশ আশী কিলোমিটাৰতকৈ অধিক ৰাস্তা মই যোৱা চাৰি বছৰত নিৰ্মাণ কৰিছোঁ আৰু এইবছৰ প্ৰায় আৰু এশ কিলোমিটাৰমান ৰাস্তা নিৰ্মাণ কৰিম গতিকে তিনিশৰো প্ৰায় চাৰিশ কিলোমিটাৰ ৰাস্তা আমাৰ এই চাৰে চাৰি বছৰত নিৰ্মাণ হ'ব তাৰ উপৰিও বাৰখন দলং পকা দলং আমি নিৰ্মাণ কৰিছোঁ তাৰ উপৰিও বিভিন্ন ধৰণৰ নামঘৰৰ পৰা আৰম্ভ কৰি ব্ৰহ্মপুত্ৰৰ ৰিং বান্ধ নিৰ্মাণ কৰালৈকে আপোনালোকে জানে যে ল মৰাণ সমষ্টিৰ লৰুৱা মৌজাদটো সাংঘাতিক ধৰণে বান বিধ্বস্ত এলেকা এই বান বিধ্বস্ত এলেকাটোত এনেকুৱা এটা বছৰ নাছিল যিটো বছৰত মানুহৰ পানী নহয় যিটো বছৰত মানুহে পানীত কক বকাই জীয়াই থাকিব নালাগে তেনেকুৱা সৌভাগ্য কাৰো হোৱা নাছিল কিন্তু আমি আজি সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে গৈ আছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক বহুত দয়া কৰাত আমি এইবাৰ ব্ৰহ্মপুত্ৰৰ মথাউৰি নিৰ্মাণ কৰিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ আঁচনি ল'ব পাৰিছোঁ আজি বিছ কোটি টকাৰে কেন্দ্ৰীয় চৰকাৰৰ ৰেলৱে বিভাগৰ এখন আঁচনি সেইসমূহৰ ৰে'লমন্ত্ৰী আমাৰ ৰাজেন গোহাঁই ডাঙৰীয়া আছিলে তেখেতৰ অনুমোদন ক্ৰমে আমি ব্ৰহ্মপুত্ৰত এতিয়া তিনি কিলোমিটাৰ এইবাৰ নতুনকৈ মথাউৰি নিৰ্মাণ কৰি আছোঁ আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ উদ্যোগত আমি এইবাৰ মৰাণ সমষ্টিত লেজাই কলাখোৱাত বাইছ কোটি টকাৰ চেঁচাৰ মথাউৰি আমি নিৰ্মাণ কৰি আছোঁ যোৱাবাৰ কাম আধৰুৱা হ'ল কা আন্দোলন আৰু কৰোণাৰ কাৰণে আমাৰ সময় এনেই ব্যয় গুচি এনেই গুচি গ'ল সময় ব্যয় হ'ল সময় আমাৰ গতিকে এইবাৰ আমি পুনৰ উদ্যমেৰে লৈছোঁ যেতিয়া এই খৰালি দিনত আমি সেই বাইছ কোটি টকাৰ মথাউৰি আমি বনাই যাতে শেষ কৰিব পাৰোঁ তাৰ উপৰিও আমাৰ বগীবিল আই থানত আমি চাৰে পাঁচ কোটি টকাৰ বগীবিল আই থান ৰিং বান্ধটো আমি নিৰ্মাণ কৰি আছোঁ আপোনালোকে গ'লে দেখিব গতিকে এনেধৰণৰ সাংঘাতিক পৰিৱৰ্তন আমাৰ হৈ আছে কালিও মই আমাৰ বন বিভাগৰ উদ্যোগত এছ অ' পি ডি আঁচনিৰ অধীনত প্ৰায় ডেৰ কিলোমিটাৰ হাতী আৰু মানুহৰ সংঘাত প্ৰশমনৰ নিমিত্তে ডেৰ কিলোমিটাৰ এটা গড় নিৰ্মাণ কৰিবৰ কাৰণে কালি মই আধাৰশিলা কৰি কাম আৰম্ভ কৰি আহিছোঁ আৰু এটা কথা শুনিছোঁ সমাগত নিৰ্বাচন দুহেজাৰ একৈছত আহি আছে এই ক্ষেত্ৰত এতিয়া যিহেতু এক বছৰে ইস্তিমিত হৈ আছিলে কৰোণাৰ কাৰণে কা আন্দোলন সমাগত নিৰ্বাচনত এই কা আন্দোলনে মৰাণ সমষ্টিৰ পৰা সমগ্ৰ অসমত এই অনাগত যুৱ নিৰ্বাচনে তাত কিবা বিৰূপ প্ৰভাৱ পেলাব পাৰে মইতো ভাবোঁ যে চাওক মানুহক অসমীয়া মানুহক আন্দোলনে আৰু আমুৱাইছে সেইটো কা আন্দোলনেই হওক বা অন্য কিবা আন্দোলনেই হওক মানুহে এতিয়া ৰাজপথৰ আন্দোলনৰ বাহিৰে কৰ্মৰ পথাৰত আন্দোলন কৰিবলৈ আৰম্ভ কৰিছে মই অসমীয়া যুৱকসকলক ধন্যবাদ জনাইছোঁ শিক্ষিত অৰ্ধ শিক্ষিত বা কম শিক্ষিত সকলো যুৱকক দেখিছোঁ তেওঁলোকে কৰ্মপথাৰত নামি পৰিছে সকলোৱে এটাই কথা মুখে মুখে যে আমি আৰু আন্দোলন কৰি লাভ নাই আন্দোলন কৰি আমি একো নেপাওঁ গতিকে নিজৰ কাম নিজে কৰিয়ে খাব লাগিব এনেধৰণৰ এটা মনোভাৱ লৈ সকলো যুৱকে উদ্যমেৰে কৰ্মপথাৰত নামি পৰিছে ৰাজপথৰ পৰা তেওঁলোকে ঘূৰি আহিছে কাৰণ সকলোৱে দেখিলে যে ৰাজপথত আন্দোলন কৰিলে দুজন এজন নেতা সৃষ্টি হয় তাৰ বাহিৰে সাধাৰণ জনতাৰ একো লাভ নহয় আপুনি কা আন্দোলনৰ কথাকে কওকচোন কা আন্দোলনৰ লক্ষ্যটো মহান আছিল বুলি সকলোৱে স্বীকাৰ কৰি লৈছিল বা গ্ৰহণ কৰি লৈছিল সাধাৰণ জনতাই কিন্তু অৱশেষত সাধাৰণ জনতাক দিলে কি সাধাৰণ জনতাৰ সকলো আশা আকাংক্ষা উপলুঙা কৰি কেইজনমান মুছলেমেয় নেতাই নিজে নিজে ৰাজনৈতিক নেতা হ'বৰ কাৰণে মন্ত্ৰী মন্ত্ৰী এম এল এ বনিবৰ কাৰণে তেওঁলোকে আকৌ ৰাজনৈতিক দল খুলি ল'লে মোৰতো এটাই প্ৰশ্ন যে মানুহক এনেধৰণে পন বন্দী কৰাৰ তেওঁলোকৰ অধিকাৰ ক'ত আছিল যদি তেওঁলোকৰ নেতা হ'বলৈ মন আছে মন্ত্ৰী এম এল এ হ'বলৈ মন আছে ৰাজনৈতিক দল কাহানীবাই গঠন কৰি ল'ব লাগে ৰাইজৰ মাজলৈ গৈ ৰাইজক সুধিব লাগে যে আমি বিজেপিতকৈ ভাল আমি বিজেপিতকৈ ভাল বুলি তেওঁলোকে বুজাই তোলক ৰাইজে তেওঁলোককো ভোট দিব আমাক কিয় ভোট দিব কিন্তু তেওঁলোকে তাৰ বিপৰীতে ৰাজপথত আন্দোলন কৰি মানুহক কিছুমান উচতনিমূলক কথা কৈ উচতাই জোল খায় এতিয়া তেওঁলোকে নিজে মন্ত্ৰী এম এল এ হ'বৰ কাৰণে এনেধৰণৰ বিভিন্ন দল মত গঠন কৰি আছে গতিকে এইবিলাক আন্দোলনে ৰাইজক নিশ্চিতভাৱে আমুৱাইছে ৰাইজ এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ লগত আছে কোনো কা আন্দোলন কোনো ধৰণৰ বেলেগ কিবা আন্দোলনে ৰাইজৰ মন ভাঙিব নোৱাৰে আৰু আমি ৰাইজক লৈ ভাৰতীয় জনতা পাৰ্টীয়ে আগুৱাই যাম এটা লাষ্ট প্ৰশ্ন শেষৰ প্ৰশ্ন খুব চমুকৈ উত্তৰ দিব এটা এটা বাক্যত ক'ব পৰাকৈ অসমত বৰ্তমান চাৰিজন গগৈ চাৰিজন গগৈৰ ওপৰত মানুহৰ দৃষ্টি নিক্ষেপ হৈ আছে ৰাইজৰ চকু আছে প্ৰথমতে মই তেখে সেই চাৰিজনৰ বিষয়ক চব চমুকৈ ক'ব এক নম্বৰ অখিল গগৈ অখিল গগৈ আচলতে এটি সংগ্ৰামী সত্তা আছিল এইটো আমি স্বীকাৰ কৰোঁ কিন্তু সংগ্ৰামী সত্তাটোক তেওঁ এ ৰাইট মেন ইন এ ৰং ৱে অৰ্থাৎ এজন ভাল মানুহ এটা বেয়া পথত গৈ আছে কাৰণ তেওঁ গণতান্ত্ৰিক আন্দোলনৰ পৰা বাদ বাদ দি তেওঁ কিছুমান বাওঁপন্থী চিন্তা চেতনাৰে যেতিয়া আন্দোলনটোক আগুৱাই নিবৰ কাৰণে প্ৰয়াস কৰিলে তেতিয়াই মানুহে তেওঁৰ ঝুলুঙাৰ মেকুৰীটো ওলাই পৰিলে তেওঁ ৰাইজে বুজি পালে যে আচলতে অখিল গগৈ ডাঙৰীয়াই কি কৰিবলৈ গৈ আছে কিন্তু মই স্বীকাৰ কৰিছোঁ তেওঁ এটা সংগ্ৰামী সত্তা হয় তেওঁ সংগ্ৰামী সত্তাটো আছিল তেওঁৰ মনত সৎ সাহস আৰু বুদ্ধি আছিল কিন্তু সৎ সাহস আৰু বুদ্ধিটোক তেওঁ ভাল কামত লগাব পৰা নাই বৰঞ্চ বাওঁপন্থী চিন্তা চেতনাৰে এটা বিভিন্ন ধ্বংসাত্মক কিছুমান চিন্তা চেতনাৰে তেওঁ মানুহক আগুৱাই নিবৰ কাৰণে প্ৰয়াস কৰিছে যাৰ কাৰণে যোৱা কা আন্দোলনত আমি তাৰ বহু বেয়া প্ৰভাৱ দেখিবলৈ পালোঁ গতিকে মই অখিল গগৈ ডাঙৰীয়াক আহ্বান জনাইছোঁ তেখেত এগৰাকী ভাল শিক্ষিত যুৱক অসমৰ এগৰাকী খিলঞ্জীয়া অসমীয়া শিক্ষিত যুৱক তেওঁ ৰাজনীতি পথাৰলৈ আহক মানুহৰ মাজলৈ যাওক ভাৰতীয় জনতা পাৰ্টীৰ লগত তেওঁ মোকাবিলা কৰক আৰু আমাৰ পৰা জিকি গৈ পেলাই তেওঁ মন্ত্ৰী হয় কিবা হয় হৈ থাকক আমাৰ ক'ব লগা একো নাই কিন্তু মই তেওঁক ৰাজনীতি পথাৰলৈ আহ্বান জনাইছোঁ ৰাজপথৰ পৰা ৰাজনীতি পথাৰলৈ আহক আমাৰ লগত মোকাবিলা কৰক আমাক পৰাভূত কৰি আগবাঢ়ি যাওক আমাৰ ক'ব লগা একো নাই এইটো ডেম'ক্ৰেটিক প্ৰচেছ কিন্তু এনেধৰণে আন্দোলন কৰি কৰি মানুহৰ মাজত বিশৃংখল উশৃংখলতা সৃষ্টি কৰি জাতি বৰ্ণৰ মাজত সংঘাত সৃষ্টি কৰি কোনো ধৰণৰ উন্নতি সাধন কৰিব পৰাটো সম্ভৱ নহয় দ্বিতীয়টো দ্বিতীয়জন হৈছে লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈ আমাৰ অসমৰ প্ৰতিভা প্ৰতিভাবান আৰু বহু আকাংক্ষিত যুৱকসকলৰ মাজত লুৰিণজ্যোতি গগৈও এজন বুলি মই নিজেও ভাবোঁ কিন্তু লৰিণজ্যোতি গগৈয়ে তেওঁৰ যিখিনি এতিয়াও তেওঁ মই চাইছোঁ এইখিনি ফেচবুকত তেওঁ এতিয়াও কা আন্দোলনৰ কথা আপডেট কৰি আছে মানুহক উচতনিমূলক কথাবিলাক কৈ আছে তেওঁ যদি কা আন্দোলনৰ কথাটোকে যদি পোষকতা কৰি পেলাই থাকিব লগা আছিল তেতিয়াহ'লে তেওঁ ছাত্ৰ সন্থাৰ নেতৃত্ব লৈ অসমত তেওঁ আন্দোলন গণতান্ত্ৰিক আন্দোলন পূৰ্বতে যেনেকৈ কৰিবলৈ চেষ্টা কৰিছিল আৰু তেনেধৰণে তীব্ৰ আন্দোলন কৰিবৰ কাৰণে প্ৰয়াস কৰিব লাগিছিল কিন্তু তাৰ বিপৰীতে তেওঁ কিয় সেই আন্দোলনৰ পথাৰখনৰ পৰা আহি সুৰক্ষিত অৱস্থাত থাকি ৰাজনৈতিক পথাৰলৈ আহিছে সেই কথাটোৱে প্ৰমাণ প্ৰমাণিত হৈছে যে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া একে আশাৰতে তেওঁ নিজক উচৰ্গা কৰিব পৰা বিধৰ মানুহ নহয় তেওঁ নিজৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি ৰখাৰ কাৰণে এতিয়া তেওঁ ছাত্ৰ সন্থা এৰি আকৌ ৰাজনীতি পথাৰলৈ আহিছে আমি শুভেচ্ছা জনাইছোঁ তেওঁ ৰাজনীতি পথাৰত আগবাঢ়ি যাওক গৌৰৱ গগৈ গৌৰৱ গগৈ আপোনালোক সকলোৱে জানে পূৰ্বৰ মাননীয় মুখ্যমন্ত্ৰী স্বৰ্গগামী হৈছে তেখেত তৰুণ গগৈ ডাঙৰীয়াৰ পুত্ৰ একমাত্ৰ পুত্ৰ তেখেত এগৰাকী সাংসদ আৰু সাংসদ হিচাপে তেখেতে নিজৰ যিখিনি কাম কৰিব লগা আছে নিশ্চয় কৰি আছে যিহেতুকে মোৰ সংসদীয় এলেকাত নহয় গতিকে মই বৰ ভালকৈ নাজানো কিন্তু তেখেতৰ নিশ্চিতভাৱে ভৱিষ্যত আছে তেওঁ ভালকৈ ৰাজনীতি পথাৰখনত কাম কৰি গ'লে তেখেতো নিশ্চয় আগুৱাই যাব পাৰিব শেষৰজন হ'ল আপুনি চক্ৰধৰ গগৈ মোকতো জানেই আৰু আপোনালোকে মই এগৰাকী ৰাইজৰ সেৱক না মই বিধায়ক না মই মন্ত্ৰী আপোনালোকক চকু দি আছে এটা বৰ্ষধৰ এতিয়া আপোনালোকৰ আহোম আহোমৰ জন জনজাতিকৰণৰ উপৰিও চাৰিজনে আছে আহোমৰ হেৰি নাৰ এজন আছে তপন গগৈ ডাঙৰীয়া আছে হয় তপন গগৈ ডাঙৰীয়াও আছে তেখেতে এগৰাকী সাংসদ তেখেতৰ এগৰাকী ভাল সুদক্ষ ৰাজনৈতিক নেতা হ'ব হোৱাৰ দিশত আজি গৈ আছে মই আমি তেখেতক শ্ৰদ্ধা জনাওঁ আৰু আমি গৌৰৱ গগৈ ডাঙৰীয়াকো কৈছোঁ তেনেধৰণে তেখেতে আগবাঢ়ি যাওক ময়ো মোৰ নিজৰ ক্ষেত্ৰখনত যিমানখিনি পাৰিছোঁ নিস্বাৰ্থভাৱে সেৱা কৰিবৰ নিমিত্তে আগবাঢ়ি গৈছোঁ দলৰ নীতি নিৰ্দেশনা মানি আমি সমাজখনক আগুৱাই লৈ যাম আগন্তুক সময়ত আপোনাৰ অহা অহা বছৰ নিৰ্বাচনৰ কাৰণে আপোনাৰ কেনেদৰে টঙালী বান্ধি থিয় হৈছে আমাৰ প্ৰস্তুতি সম্পূৰ্ণ আমাৰ আমাৰ সম্পূৰ্ণ প্ৰস্তুতি আছে আমি মূল লক্ষ্য হৈছে মোৰ সমষ্টিটোত যোৱা পাঁচটা বছৰত মই গোটেইখিনি কাম কৰি শেষ কৰিব নোৱাৰিলোঁ আধৰুৱা কামখিনি অহা পাঁচ বছৰত কৰি শেষ কৰাটোৱেই মোৰ একমাত্ৰ ইচ্ছা কাৰণ ইতিমধ্যে প্ৰায় সত্তৰ শতাংশতকৈ অধিক ৰাস্তা পদূলি আমি নিৰ্মাণ কৰি দিছোঁ প্ৰায় বাৰখনকৈ অধিক দলং বনোৱাৰ পাছত আৰু চাৰিখনমান দলং আমাৰ আছেগৈ সেই চাৰিখনো দলং মই অহাবাৰ নিৰ্মাণ কৰিব লাগিব বাকী কৃষি ক্ষেত্ৰত স্ব নিৰ্ভৰশীলতাৰ ক্ষেত্ৰত নতুন সমাজখনক আগুৱাই নিবৰ নিমিত্তে কৃষি ক্ষেত্ৰত মই এইবাৰ বহু প্ৰকল্প যুগুতাই লৈছোঁ আৰু এই প্ৰকল্পখিনিক অহাবাৰ আমি নিশ্চিতভাৱে কাৰ্যকৰী কৰিব পাৰিম সেয়া কৃষি ক্ষেত্ৰতে হওক মৎস্য পালনৰ ক্ষেত্ৰতেই হওক বা অন্যান্য অন্যান্য ধৰণৰ গৰু গাই পালনৰ ক্ষেত্ৰতেই হওক মুঠৰ ওপৰত আত্মনিৰ্ভৰশীল অসম আৰু আত্মনিৰ্ভৰশীল ভাৰত নিৰ্মাণ কৰিবৰ কাৰণে আমি যিমানখিনি প্ৰয়াস কৰিব পাৰোঁ সিমানখিনি বৰ্তমানো কৰি আছোঁ আৰু ভৱিষ্যতে ইয়াক আৰু অধিক মানে তেজস্বিতাৰে আৰু অধিক